নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম 2019 চনৰ অসম জেনেৰেল টেটৰ যিখন LP কাকত আছিল, কাকত এক, তাৰে অসমীয়া বিষয়ৰ প্ৰশ্নৰ আলোচনা। আটাইকেইটা প্ৰশ্নৰে আলোচনা একেটা ভিডিঅ'তে আগবঢ়াবলৈ যত্ন কৰিম। ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। চ' এইখন হৈছে প্ৰশ্নকাকত, এইখন হৈছে ছেট F। আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই প্ৰশ্নকাকতৰ লিংক দি দিছোঁ, বা আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপ জইন কৰিও প্ৰশ্নকাকতসমূহ লাভ কৰিব পাৰে। চ' প্ৰথমটো প্ৰশ্ন আছে, তলৰ কোনটোক প্ৰাক শংকৰী যুগৰ সমল হিচাপে ধৰিব পাৰি? প্ৰহ্লাদ চৰিত, শ্ৰীকৃষ্ণ কীৰ্তন, চৰ্যাপদ, বৰগীত। চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন A, প্ৰহ্লাদ চৰিত। আৰু এই প্ৰহ্লাদ চৰিত ৰচনা কৰিছিল হেম সৰস্বতীয়ে। হেম সৰস্বতী প্ৰাক শংকৰী যুগৰ এগৰাকী প্ৰখ্যাত কবি আছিল। সেই যুগৰ আন কবিসকল আছিল কবিৰত্ন সৰস্বতী, ৰুদ্ৰ কন্দলী, হৰিবৰ বিপ্ৰ, মাধৱ কন্দলী আদি। আনহাতে শ্ৰীকৃষ্ণ কীৰ্তন আৰু চৰ্যাপদ, এই দুয়োখনে হৈছে অসমীয়া সাহিত্যৰ আদি যুগৰ সাহিত্যিক সমল, আৰু বৰগীত হৈছে শংকৰী যুগৰ সাহিত্যিক সমল, শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱে ৰচনা কৰা। 122 দুবৰী বনৰ পাতৰ আঁৰত নিয়ৰে মুকুতা আৰে, এই গীতটিৰ ৰচক কোন? এই গীতটিৰ ৰচক হৈছে অপশ্যন C, লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰা এই গীতটিৰ শিৰোনাম হৈছে বৰ আৰু সৰু, আৰু এই গীতটো লক্ষ্মীনাথ বেজবৰুৱাই লিখিছিল। নেক্সট কুৱেশ্যন, বৰগীতক কোনজন পণ্ডিতে নবেল নাম্বাৰ্ছ বুলি কৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন A, ডক্টৰ বাণীকান্ত কাকতি। 124 আছে, নিম্নলিখিত কোনটো ব্যঞ্জন সন্ধিৰ উদাহৰণ? যেতিয়া ব্যঞ্জন বৰ্ণৰ লগত অন্য এটা ব্যঞ্জন বৰ্ণ, বা ব্যঞ্জন বৰ্ণৰ লগত স্বৰ বৰ্ণ, বা স্বৰ বৰ্ণৰ লগত ব্যঞ্জন বৰ্ণ মিলন হয়, তেতিয়া তাক ব্যঞ্জন সন্ধি বুলি কোৱা হয়। আৰু ইয়াতে আমি যদি চাওঁ, দেৱ আলয় সংগ্ৰহ আলয়, এই দুয়োটাই স্বৰ সন্ধিৰ উদাহৰণ, কিন্তু ইয়াতে যিটো প্ৰথম আছে যজ, যক, ন, যজ্ঞ, এয়া হৈছে ব্যঞ্জন সন্ধিৰ উদাহৰণ, কাৰণ বৰ্গীয় জ আৰু দন্তীয় ন দুয়োটাই ব্যঞ্জন বৰ্ণ। নেক্সট কুৱেশ্যন আছে, অসমীয়া ভাষাৰ প্ৰথম সাহিত্যিক নিদৰ্শন হ'ল? অপশ্যন C, চৰ্যা গীত। নেক্সট কুৱেশ্যন, সত্যপ্ৰিয় পাঠক কোনজন লেখকৰ ছদ্মনাম? ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন C, ভৱেন্দ্ৰনাথ শইকীয়া। ভৱেন্দ্ৰনাথ শইকীয়াই সত্যপ্ৰিয় পাঠক নামৰ ছদ্মনামেৰে লিখা মেলা কৰিছিল। তাৰোপৰি তেখেতৰ আৰু দুটা ছদ্মনাম আছিল, সেয়াও জানি লওক, এটা হ'ল সঞ্জয় আৰু এটা হৈছে প্ৰিয় বন্ধু। 127 নং প্ৰশ্নত আছে, শংকৰদেৱৰ গুণমালা পুথিখন কি ছন্দত ৰচিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কুসুমমালা ছন্দ। এই কুসুমমালা ছন্দ হৈছে 6 আখৰীয়া ছন্দ, আৰু এই গুণমালাখন একেবাৰে এখন সৰু গ্ৰন্থ। ইয়াত মুঠ পদৰ সংখ্যা আছিল 377টা। 128 নং প্ৰশ্ন, বীণবৰাগী আৰু প্ৰতিমাৰ ৰচক কোন? বীণবৰাগী আৰু প্ৰতিমাৰ ৰচক হৈছে অপশ্যন C, চন্দ্ৰকুমাৰ আগৰৱালা। অসমীয়া কবিতাত চন্দ্ৰকুমাৰ আগৰৱালাই ৰমন্যাসবাদ বা ৰোমান্তিকতাবাদৰ আৰম্ভণি কৰিছিল। তেখেতৰ বনকুঁৱৰী নামৰ কবিতাটো আছিল প্ৰথম অসমীয়া ৰোমান্তিক কবিতা, আৰু তেখেতে দুখনেই কবিতা পুথি ৰচনা কৰিছিল। তাৰে প্ৰথমখন আছিল প্ৰতিমা আৰু তাৰপিছত আছিল বীণবৰাগী। নেক্সট কুৱেশ্যন, তলৰ কোনটো উপাদান শিক্ষকে শিশুৰ শ্ৰৱণ দক্ষতা আয়ত্ব আৰু বৃদ্ধিৰ বাবে প্ৰয়োগ কৰিব পাৰে? অপশ্যন A, অমলা গীত, অপশ্যন B, সাধুকথা, অপশ্যন C, আবৃত্তি আৰু বক্তৃতা আদি, আৰু অপশ্যন D, ওপৰৰ আটাইকেইটা। আপোনালোকে অলপ সময় ভাবকচোন, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব পাৰে? ঠিকেই, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ওপৰৰ আটাইকেইটা। এই ওপৰৰ আটাইকেইটা ব্যৱস্থাই ল'ব পাৰে শিক্ষক এগৰাকীয়ে এগৰাকী ছাত্ৰ বা ছাত্ৰীৰ শ্ৰৱণ দক্ষতা আয়ত্ব আৰু বৃদ্ধি কৰিবলৈ। নিম্নলিখিত সৰ্গকেইটাৰ পৰা পুৰুষবাচক বিভক্তিৰ চিন নিৰ্ণয় কৰা? ইয়াৰ উত্তৰটো হ'ব অ'। অ' প্ৰথম পুৰুষত ব্যৱহাৰ হোৱা এটি ক্ৰিয়া বিভক্তি। নেক্সট কুৱেশ্যন, নিম্নলিখিত কোনটো স্ত্ৰী প্ৰত্যয়ৰ উদাহৰণ? শুদ্ধ উত্তৰটো হ'ব অপশ্যন D, ৰি। 133, শুদ্ধ ধাৰণাটো চিহ্নিত কৰা। ছাত্ৰ ছাত্ৰীক পঢ়িবলৈ দিয়া অসমীয়া ভাষাৰ পাঠ্যপুথিত থকা আৱশ্যকীয় তলৰ কোনটো শুদ্ধ হ'ব, যিটো অসমীয়া ভাষাৰ পাঠ্যপুথিত থকাটো অতিকৈ দৰকাৰী? অপশ্যন A, শিক্ষকৰ বাবে বিশদভাৱে বৰ্ণিত পাঠ আঁচনি, একেবাৰেই ভুল, শিক্ষক কেন্দ্ৰিক হ'ব তেতিয়াহ'লে এনেকুৱা যদি এটা ব্যৱস্থা প্ৰয়োগ কৰা হয়। দ্বিতীয়তে আছে শিক্ষণ প্ৰণালীৰ ক্ৰমৰ নিৰ্দেশ,
অপশন সি শিকা অভিজ্ঞতার বাবে সুশৃঙ্খলিত আর সংগঠিত ইউনিট, এই শুদ্ধ উত্তর অপশন সি। নেক্সট, গাঁওবুড়া নাটকর রচক কোন? গাঁওবুড়া নাটকর রচক পদ্মনাথ গোহাঁই বৰুৱা, আর এইখন আছিল গোহাঁই বৰুৱাদেবর এখন প্রশাসনমূলক নাটক। নেক্সট কুয়েশ্চন, কোনখন কাব্য সংকলনের বাবে নির্মল প্রভা বরদলৈয়ে 1983 চনত সাহিত্য অকাডেমি বঁটা লাভ করেছিল? ইয়ার শুদ্ধ উত্তর আসলতে হব লাগিছিল সুদীর্ঘ দিন আর ঋতু, কিন্তু ইয়াতে লিখিছে সুদীর্ঘ দিন আর রাতি, এই টাইপিং এরর হব পাৰে। আসলতে যিখন কিতাপৰ বাবে বৰদলৈ বাইদেউয়ে লাভ কৰিছিল সাহিত্য অকাডেমি বঁটা, সেইখনৰ নাম হল সুদীর্ঘ দিন আর ঋতু। আর এটা কথা মন করব, এই দুটা প্রশ্নই 134 আর 135ত পদ্মনাথ গোহাঁই বৰুৱা আর নির্মল প্রভা বৰদলৈ যি দুগৰাকী ব্যক্তির নাম, সাহিত্যিকর নাম আমি সিলেবাসত অলপ আগতে চাইছিলো, তেওঁলোকৰ সৈতে জড়িত প্রশ্ন দুটা একেলগে দিছে, মানে এনে ধরনের প্রশ্ন আহিবই আহিব। নেক্সট কুয়েশ্চন, অসমীয়া ভাষার বর্ণ আর আখরের মাজত পার্থক্য আছে না? এটা একটা কনফিউজিং প্রশ্ন আহিছিল 2019 চনের টেট পরীক্ষাত, এটার শুদ্ধ উত্তরটা ভালদরে কব নোৱাৰিব কোনেও, কারণ কোনো কোনো পণ্ডিতে কৈ গৈছে যে অসমীয়া ভাষার বর্ণ আর আখরের মাজত পার্থক্য আছে, আর কোনোবাই কৈছে আনহাতে নাই। আসলতে ধ্বনির বিশিষ্ট রূপটোয়ে হৈছে বর্ণ, আর আখর হৈছে ধ্বনি বুঝাবলে ব্যবহার করা চিহ্ন বা প্রতীক, সেই হিসাবত আমি কব পাৰো যে বর্ণ আর আখরের মাজত পার্থক্য আছে, কিন্তু বহু পণ্ডিতে আকৌ কৈ গৈছে যে বর্ণ আর আখরের মাজত পার্থক্য নাই, সেইভাবে এইটো উত্তর আমি আপনার এৰিলোঁ, আপনাদের নিজেই কি বুলি ভাবে জানাবলৈ নাপাহৰিব। 137 নং প্রশ্নত আছে, নিম্নলিখিত কোনবিধ কারকর প্রতিবন্ধকত উপভাষা সৃষ্টি হব পাৰে? ভৌগোলিক, সাংস্কৃতিক, সামাজিক নে ওপৰৰ আটাইকেইটা? ইয়ার উত্তর হব ওপৰৰ আটাইকেইটা, ভৌগোলিক, সাংস্কৃতিক, সামাজিক, এই আটাইকেইটা কারকর ফলতেই এবিধ নতুন উপভাষার সৃষ্টি হব পাৰে। 138 নং প্রশ্ন আছে, মাতৃভাষা শিক্ষণৰ উদ্দেশ্য হল? মাতৃভাষা শিক্ষণৰ উদ্দেশ্য হল, মাতৃভাষা শিক্ষণৰ চাৰিটা কৌশল শ্রবণ, কথন, পঠন আৰু লিখনৰ দক্ষতা অর্জন কৰা। বাকি যিকেইটা অপশন দিছে আপোনালোকে অলপ পঢ়িলেই গম পাব এইকেইটা কোনো কাৰণতে শুদ্ধ হব নোৱাৰে। 139 নং প্ৰশ্নত আছে, এটা ভাষাত কেইটা উপভাষা থাকিব পাৰে? এটা ভাষাত বহুতো উপভাষা থাকিব পাৰে, তেনে ধৰণৰ কোনো বাধ্য বাধকতা নাই যে এটা ভাষাত কেৱল এটা বা দুটাহে উপভাষা থাকিব। নেক্সট কুয়েশ্চন, নিম্নলিখিত কোনটো অসমীয়া ভাষাৰ অঘোষ অল্পপ্ৰাণ ধ্বনিৰ উদাহৰণ? অপশ্যন বি ট, অসমীয়া ভাষাৰ অঘোষ অল্পপ্ৰাণ ধ্বনিৰ ভিতৰত পৰে। হিউৱেন চাঙৰ মতে কামৰূপৰ ভাষা মধ্য ভাৰতীয় ভাষাতকৈ কিছু পৃথক, ইয়াত উল্লিখিত কামৰূপৰ ভাষা বুলি তেওঁ অসমৰ কোনটো ভাষাৰ কথা ক'ব বিচাৰিছে? অসমীয়া ভাষা। মাধৱদেৱৰ নামঘোষা কোনজন ভাষাবিদে মহাপ্ৰস্থানিক গীত বুলি আখ্যা দিছে? ইয়াৰো উত্তৰ ডক্টৰ বাণীকান্ত কাকতিদেৱ। নেক্সট কুৱেশ্যন, 143 নং প্ৰশ্ন আছে, নিম্নলিখিত কোনটো নত্যবিধিৰ ফলত সৃষ্ট শব্দ? নিপুণ, বাণিজ্য, কণ আৰু পৰায়ণ। শুদ্ধ উত্তৰ হ'ল পৰায়ণ, কাৰণ পৰা শব্দৰ পাছৰ শব্দৰ দন্ত্য ন সদায় মূৰ্ধন্য ন হয়। 144 নং প্ৰশ্ন, নিম্নলিখিত কোনটো ডি স্বৰৰ উদাহৰণ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি, ঔ, ঔ এটা ডি স্বৰৰ উদাহৰণ। 145 নং প্ৰশ্ন আছে, পুনতে ব্যাকৰণৰ সংজ্ঞা বা সূত্ৰ আৰু নিয়ম উপস্থাপন কৰি তাৰ পিছত উপযুক্ত উদাহৰণ দি শিক্ষা দিয়াৰ অৰ্থ হ'ল ছাত্ৰ ছাত্ৰীক সূত্ৰ সংজ্ঞাৰ পৰা উদাহৰণলৈ, অমূৰ্তৰ পৰা মূৰ্তলৈ আৰু সাধাৰণৰ পৰা বিশেষলৈ আগবঢ়াই নিয়া, এই শিক্ষাদান পদ্ধতি কি বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰ অৱৰোহী পদ্ধতি। আপোনালোকে এইবোৰ DLED বা BED কোর্সত নিশ্চয় পাই আহিছে, ইমান ডিসকাশনৰ প্ৰয়োজন নাই বুলিয়ে ভাবো, একেবাৰে সহজ এটা প্ৰশ্ন আহিছে। নেক্সট কুৱেশ্চন, কুৱেশ্চন নম্বৰ 146, মাতৃভাষা হল ব্যক্তিৰ প্ৰথম ভাষা। 147 নং প্ৰশ্নত আছে, নিম্নলিখিত কোনখন গ্ৰন্থ মাধৱদেৱৰ তত্ত্বমূলক ৰচনা? কটৰা খেলা, চোৰ ধৰা, পিম্পৰা গুচোৱা, ভজন বিহাৰ নে জন্ম ৰহস্য? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফ্ৰেণ্ডছ জন্ম ৰহস্য। জন্ম ৰহস্য হৈছে মাধৱদেৱৰ তত্ত্বমূলক ৰচনা, তেখেতে মোৰ তিনিখন তত্ত্বমূলক ৰচনা লিখিছিল, তাৰে আন দুখন হৈছে ভক্তি ৰত্নাৱলী আৰু নাম মালিকা। 148 নং প্ৰশ্নত আছে, নীৰৱ পঠন ইয়াৰে কোনটো শুদ্ধ? নীৰৱ পঠন অৰ্থবোধসহ প্ৰয়োজনীয় আবেগ দি পঢ়া, যেতিয়া আমি মনে মনে পঢ়োঁ আমি তেতিয়া চাব
শুদ্ধ উচ্চারণৰ কথা আহি নপৰে, তাত জ্যোতি বিৰাম ছেদ চিহ্ন বা অৰ্থবহ শব্দৰ কথা আহি নপৰে, তাত আমাৰ আবেগে প্ৰাধান্য পায়। বিশেষকৈ আমি যেতিয়া কিবা ধৰক কবিতা এটা পঢ়িছোঁ, গল্প এটা পঢ়িছোঁ বা উপন্যাস এখন পঢ়িছোঁ, তেতিয়া ব্যাকৰণৰ নিয়মতকৈ অৰ্থবহ প্ৰয়োজনীয় আবেগেহে প্ৰাধান্য লাভ কৰে। নেক্সট কুৱেশ্যন, তলৰ কোনটো ভাষা পৰিয়ালৰ পৰা অসমীয়া ভাষাৰ জন্ম হৈছে? এই বিষয়েও আমি ভিডিঅ' প্ৰস্তুত কৰিছোঁ, আপোনালোকে চাব, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক আছে। অসমীয়া ভাষাৰ জন্ম আৰু বিকাশৰ বিষয়ে বিশদ আলোচনা আগবঢ়োৱা হৈছে। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ইণ্ড' ইউৰোপীয়। আৰু একেবাৰে শেষৰটো প্ৰশ্ন, নিম্নলিখিত কোনটো কৃত প্ৰত্যয়ৰ উদাহৰণ? অপশ্যন ডি, ৰান্ধনি। কিয়? কৃত প্ৰত্যয় হৈছে ধাতুৰ পাছত যোগ হোৱা প্ৰত্যয়, বাকী তিনিওটা হৈছে ত্ৰধিত প্ৰত্যয়, কাৰণ ত্ৰধিত প্ৰত্যয়সমূহ প্ৰাতিপাদিকৰ পিছতহে যোগ হয়। নামতি, ফুলতি, ফুলাম, এই তিনিওটা হৈছে ত্ৰধিত প্ৰত্যয়, ৰান্ধনি হৈছে কৃত প্ৰত্যয়ৰ উদাহৰণ। চ' বন্ধু বান্ধৱীসকল, এইখিনি আছিল 2019 চনৰ LP টেটৰ অসমীয়া কাকতৰ আটাইকেইটা প্ৰশ্নৰ আলোচনা। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে, ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।